নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পলাশ আৰু তোমালোক সকলোকে মোৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম তোমালোকৰ ক্লাছ 8 ছায়েন্সৰ শব্দ নামৰ যিটো লেচন আছে, লেচনটোৰ যিমানকেইটা কুৱেশ্যন আছে গোটেইকেইটা কুৱেশ্যনৰ আনচাৰ সম্পৰ্কে আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে ভিডিঅ'টো এটি লাইক কৰি দিবলৈ নাপাহৰিবা। অ'কে, 1 নম্বৰ কুৱেশ্যনটো আছে যে শুদ্ধৰ উত্তৰটো বাছি উলিওৱা। ইয়াত তোমালোকৰ অপশ্যন দিয়া আছে, অপশ্যন কেইটাৰ পৰা শুদ্ধ উত্তৰটো বাছি উলিয়াবলৈ কোৱা হৈছে। 1 নম্বৰ দিয়া আছে যে কি শব্দ সঞ্চাৰিত হ'ব পৰা মাধ্যম হৈছে একমাত্ৰ গেছ, গোটা পদাৰ্থ মাত্ৰ, তাৰপিছত আছে একমাত্ৰ জুলীয়া পদাৰ্থ, তাৰপিছত আছে গোটা জুলীয়া আৰু গেছীয় পদাৰ্থ। তাৰমানে শব্দ সঞ্চাৰিত হ'ব পৰা মাধ্যম হৈছে মানে শব্দ ইয়াত যিকেইটা দিছে, 4টা যে অপশ্যন দিছে, 4টা অপশ্যনৰ ভিতৰত কোনটো অপশ্যনৰ মাজেৰে শব্দ সঞ্চাৰিত হ'ব, শব্দ পাৰ হৈ যাব পাৰে। ঠিক আছে, 1 নম্বৰ হৈছে ইয়াৰ আনচাৰটো হৈছে গোটা জুলীয়া আৰু গেছীয় পদাৰ্থৰ মাজেৰে শব্দ সঞ্চাৰিত হ'ব পাৰে। অ'কে, 2 নম্বৰটো মন কৰা, কাৰ মাত কম কম্পনাংকৰ হ'ব? কেঁচুৱা ছোৱালীৰ, কেঁচুৱা ল'ৰাৰ, পুৰুষ আৰু মহিলা। উত্তৰ হৈছে পুৰুষ। পুৰুষৰ মাতটো মানে কম কম্পনাংকৰ হয়। তোমালোকে এনে মতা মানুহৰ মাতখিনি মন কৰিবা, শুনি চাবা, আৰু মাইকী মানুহৰ মাতটো মন কৰিবা, বহুত ডিফাৰেঞ্চ পাবা তোমালোকে। তলৰ শুদ্ধ উক্তিসমূহত হয়হু আৰু ভুল উক্তিসমূহত মানে অশুদ্ধ, মানে শুদ্ধটোত হয়হু আৰু অশুদ্ধটোত মানে অশুদ্ধ লিখিবলৈ কৈছে। 1 নম্বৰ দিয়া আছে বায়ুশূন্য স্থানত শব্দ সঞ্চাৰিত হ'ব নোৱাৰে। উত্তৰ হৈছে শুদ্ধ। আৰু সেইটো কাৰণে মহাকাশত যিহেতু বায়ু নাই, সেইকাৰণে মহাকাশত কোনোবাই কথা ক'লেও কিনাৰৰ মানুহজনে নুশুনে। অ'কে, কাৰণ তাত বায়ু নাই আৰু বায়ুৰ মাজেদিহে শব্দ সঞ্চাৰিত হয়। এতিয়া তোমালোকৰ মোবাইলৰ স্পীকাৰটোৰ পৰা চাউণ্ডটো ওলাইছে, তাৰপৰা তোমালোকে শুনিছা, ৰাইট? তোমালোকে যদি তোমালোকৰ ঘৰৰ পৰা বায়ু নাইকিয়া কৰি দিয়া, বতাহখিনি নাইকিয়া কৰি দিয়া, যদি কিবা টেকনিক এটা বনাই নাইকিয়া কৰি দিয়া, তেতিয়া তুমি মোৰ মাতটো নুশুনিবা। অ'কে, এটা কম্পমান বস্তুৰ প্ৰতি ছেকেণ্ডত হোৱা দোলনৰ সংখ্যাকেই ইয়াৰ পৰ্যায়কাল বোলে। উত্তৰ হৈছে অশুদ্ধ। কম্পনৰ বিস্তাৰ বেছি হ'লে শব্দ দুৰ্বল হয়। উত্তৰ হৈছে শুদ্ধ। তাৰমানে তুমি এতিয়া মোৰ তুমি যদি মোৰ ফ্ৰণ্টত বহি থাকা, তুমি 10 ফুট আঁতৰত থাকি মোৰ যিষাৰ মাত শুনিবা, তুমি যদি 1 কিলোমিটাৰ আঁতৰলৈ যোৱা মোৰ মাতষাৰ শুনিবা জানো? নুশুনা। অ'কে, ইয়াৰ দ্বাৰা এইটো কথাকে বুজাব বিচৰা গৈছে। মানে বিস্তাৰ মানে পৰিধি, বিস্তাৰ মিনছ পৰিধি, মানে কিমান দূৰলৈকে বিস্তাৰিত হৈছে, মানে কিমান দূৰলৈকে তোমাৰ মানে মাতটো গৈছে, এনেকুৱা ধৰণে তোমালোকে ভাবি ল'ব পাৰা। ঘৰটো মন কৰা, মানুহৰ বাবে শ্ৰাব্য সীমা 20 হাৰ্টছৰ পৰা প্ৰায় 20,000 হাৰ্টছ। ইয়াৰ উত্তৰ হৈছে শুদ্ধ। কম্পনাংক কম হ'লে তীক্ষ্ণতা বেছি হয়। উত্তৰ হৈছে অশুদ্ধ। অবাঞ্ছিত বা অস্বাতিকৰ শব্দকেই সংগীত বুলি কোৱা হয়। উত্তৰ হৈছে অশুদ্ধ। শব্দ প্ৰদূষণে আংশিক শ্ৰৱণত বিসংগতি সৃষ্টি কৰিব পাৰে। উত্তৰ হৈছে শুদ্ধ। উপযুক্ত শব্দৰ সহায়ত খালী ঠাই পূৰ কৰা। ক'ত দিয়া আছে? এটা দোলন সম্পূৰ্ণ কৰিবলৈ প্ৰয়োজন হোৱা সমস্ত বস্তুৰ ডেছ বোলে। উত্তৰ হৈছে পৰ্যায়কাল বোলে। কম্পনৰ ডেছ দ্বাৰা তীব্ৰতা নিৰ্ণয় হয়। উত্তৰ হৈছে বিস্তাৰৰ দ্বাৰা। কম্পনাংকৰ একক হৈছে ডেছ। উত্তৰ হৈছে হাৰ্টছ। এইটো হাৰ্টছ বুলি কোৱা হয়। এইচ আৰু জেড, এইচটো কেপিটেল লেটাৰ লিখি জেডটো তলত লিখিবা। অবাঞ্ছিত শব্দক ডেছ বোলে। উত্তৰ হৈছে কোলাহল বোলে। কম্পনৰ ডেছৰ দ্বাৰা শব্দৰ তীক্ষ্ণতা নিৰূপণ হয়। উত্তৰ হৈছে কম্পনাংকৰ দ্বাৰা। এটা দোলকে 4 ছেকেণ্ডত 40টা দোলন সম্পূৰ্ণ কৰে। ইয়াৰ পৰ্যায়কাল আৰু কম্পনাংক নিৰ্ণয় কৰা। ইয়াৰ উত্তৰত লিখিবা, দিয়া আছে এনেকুৱা ধৰণে এইটো অংকটো কৰিব লাগিব তোমালোকে, যে দিয়া আছে কম্পনৰ সংখ্যা, ইয়াক এনে সূচোৱা হয়। ঠিক আছে, কম্পনৰ সংখ্যা n ইজুকেল কিমান দিছে কম্পন ইয়াত 40, ৰাইট? আৰু মুঠ সময় কি বুলি কোৱা হয়? টাইম, মানে টি। অ'কে, মুঠ টাইম কিমান দি আছে? 4 ছেকেণ্ড। এতিয়া পৰ্যায়কালৰ কম্পনাংক কিমান হ'ব? ইয়াত কি কৰিব লাগিব আমি? ইয়াত লিখিব লাগিব পৰ্যায়কাল হ'ব, পৰ্যায়কালত লিখিবা যে 4য়ে 40ক হৰণ কৰিব লাগিব। মানে 4 কি? 4 হৈছে 4 কি আছিলে ইয়াত? ৰ'বা এইখিনি চাই লৈছোঁ। 4 ছেকেণ্ড, 4 হৈছে ছেকেণ্ড, 4 হৈছে ছেকেণ্ডৰ মানটো, আৰু 40 বাৰ কি কৰে? দোলন কৰে, ইফালে পৰা সিফালে অহা যোৱা কৰে 4 ছেকেণ্ডত 40 বাৰ। অ'কে, আমি ইয়াক যদি হৰণ কৰি দিওঁ তেনেহ'লে পাম যে কি আমি এইটো সৰু কৰি ল'ব লাগিব। ঠিক আছে, সৰু কৰি লোৱাৰ পিছত একক আমি 10ৰে যদি আমি ডিভাইডেড কৰোঁ, যদি হৰণ কৰোঁ, তেনেহ'লে পাম 0.1 ছেকেণ্ড। অ'কে, তাৰপিছত কম্পনাংক কিমান ওলাব? 1
পৰ্যায়কাল তাৰপিছত অংকটো ইয়াত দেখিছা কি ধৰণে কোৱা গৈছে যে 1 ডিভাইডেড বাই 1/10 তাৰপিছত ইজুকেল আমি কিমান পাম এইটো যদি আমি ডিভাইডেড কৰোঁ 10 হাৰ্টছ পাম আৰু 10 হাৰ্টছক আমি আগতো হেতি মিলাবলৈ যদি যাওঁ মানে এইটো কম্পনাংক ন আৰু কম্পনাংক মানে পৰ্যায়কাল হ'ব 0.1 সেকেন্ড আমি আগতে যেটো কৈ আহিছো আৰু কম্পনাংক হ'ব 10 হাৰ্টছ ওকে এইকেইটা অংক একেবাৰে উজু অংক হয় তোমালোকক আকৌ বেছিকৈ এক্সপ্লেনেশ্যনৰ প্ৰয়োজন নাই প্ৰতিমাহে সেকেন্ডত গড়ে 500 বাৰকৈ পাখি কপাই শব্দৰ সৃষ্টি কৰে এই কম্পনাংকৰ পৰ্যায়কাল কিমান ইয়াৰ উত্তৰটো ইয়াত যি ধৰণে দিয়া আছে তোমালোকে এই ধৰণে কৰিবা ঠিক আছে মানে তোমালোকে যিমান বাৰ দিয়া গৈছে নতুবা টাইমৰ ক্ষেত্ৰত যিমানটো টাইম দিয়া গৈছে যিমানটো সময় দিয়া গৈছে তোমালোকক সংখ্যাত হেতু দ্বাৰা তোমালোকে যেটো তোমালোকক কোৱেশ্চনটো যেটো মান দিয়া আছে মানটো কি কৰিব লাগিব ডিভাইডেড কৰিব লাগিব ওকে তলৰ বাদ্যযন্ত্ৰসমূহৰ কম্পন হৈ শব্দ উৎপন্ন কৰা অংশসমূহক চিনাক্ত কৰা ঢোলকৰ টানি ধৰা চামৰাৰ পৰা কম্পন হৈ শব্দ উৎপন্ন হয় ওকে সেটাৰৰ ক'ৰ পৰা উৎপন্ন হয় সেটাৰত টানি ৰখা তাৰৰ পৰা কম্পন হৈ শব্দ উৎপন্ন হয় বাহিৰ ক'ৰ পৰা হয় বাহিৰ বায়ুৰ স্তম্ভৰ পৰা কম্পন হৈ শব্দ উৎপন্ন হয় কোলাহল আৰু সংগীতৰ মাজৰ পাৰ্থক্য কি সংগীত কেতিয়াবা কোলাহল হ'ব পাৰেনে উত্তৰ কোলাহল আৰু সংগীতৰ মাজৰ পাৰ্থক্য হ'ল আমনিদায়ক অসামঞ্জস্য শৃংখলাহীন সুৰ বৰ্জিত শব্দক কোলাহল বোলে আনহাতে শুৱলা আৰামদায়ক সমজ্ঞান শৃংখলাবদ্ধ তথা সুৰ সমৃদ্ধ শব্দ সংগীত বোলে সংগীত কেতিয়াবা কোলাহল হ'ব পাৰে সংগীতত ব্যৱহাৰ কৰা শব্দৰ কম্পনাংক যদি অতি বেছি হয় আৰু অতি তীক্ষ্ণ হয় তেতিয়া এই সংগীত কোলাহলত পৰিণত হ'ব মানে সংগীত আৰু কোলাহলৰ মাজৰ পাৰ্থক্য এইটোৱে যে কি কোলাহলত কোনো ধৰণৰ তোমাৰ সুৰ নাই তেকা শৃংখলাহীন সুৰ থাকে তাৰ মানে কিবা হয় শুনিবৰ কাৰণে যিবিলাক নেকি আমাৰ মগজুত প্ৰভাৱ পেলায় ৰাইট আৰু সংগীতত কি হয় সংগীতত এটা সুৰ থাকে ৰাইট আৰু সংগীতটো কেতিয়াবা কোলাহল হ'ব যদি শব্দৰ যি কম্পনাংক সেই কম্পনাংক যদি অধিক তীক্ষ্ণ হয় তেতিয়া সংগীত কোলাহললৈ পৰিৱৰ্তন হ'ব ওকে তোমাৰ চাৰিফালে হোৱা শব্দ প্ৰদূষণৰ উৎসসমূহৰ এখন তালিকা প্ৰস্তুত কৰা এইটো প্ৰশ্ন তোমালোকৰ পৰীক্ষাত আহিব পাৰে কাৰণ এইটো আমি জনাৰ নিতন্তৰ প্ৰয়োজনীয় ওকে ইয়াৰ আনসাৰটোত মন কৰা আমাৰ চাৰিফালে হোৱা শব্দ প্ৰদূষণৰ উৎসসমূহৰ ভিতৰত কেইটামান উৎস হ'ল উচ্চ স্বৰে বজোৱা টিভি ৰেডিঅ' টেপ ইত্যাদি যিবিলাক নেকি খুব বেছি ভলিউম দি মানে বজায় সেইবিলাকে আমাৰ কাণত পুৰা প্ৰভাৱ পেলায় মানে নুশুনো লাগি যায় ন মাথা কামুৰি যায় গাড়ী মটৰ শব্দ আৰু ইয়াৰ হৰ্ণ এতিয়া গাড়ী মটৰত আজিকালি এক্সজষ্টবিলাক উলিয়াই পিনে ডেকা ল'ৰাবিলাকে বৰ তীব্ৰতাৰ এটা শব্দৰ সৃষ্টি কৰে বাইকৰ এক্সেল পকাই ৰাইট আৰু বুলেটবিলাকৰ যিটো এটা শব্দ আহে সেই শব্দটোৱে বুকুলৈকে লৰাই দিয়ে ৰাইট চ' এইটো কথা লিখিব পাৰা পাকঘৰত বাচন বৰ্তনৰ শব্দ তোমালোকৰ যদি ঘৰত যদি কিবা ওপৰৰ পৰা যদি তললৈ কিবা যদি ষ্টিলৰ টিং এটা পৰি যায় কেনেকুৱা এটা বেয়া বহুত বিকট চাউণ্ড আহে সেইটো কথা কোৱা গৈছে ফেন এয়াৰ কুলাৰ আদিৰ শব্দ এইবিলাকৰ পৰা শব্দ উৎপন্ন হয় ওচৰত থকা স্কুলৰ শ্ৰেণীকোঠা আৰম্ভণি নকৰা বা খেলাৰ সময়ত হোৱা চিঞৰ বাখৰ তোমালোকৰ এতিয়া স্কুলত ছাৰ নথকা সময়ত কিমান চিঞৰ বাখৰ হয় ঠিক আছে সেই কথাটোকে কোৱা গৈছে ওচৰত বনাই থকা ঘৰৰ মিস্ত্ৰীয়ে কাম কৰা শব্দ কাৰণ আজিকালি কাঠমিস্ত্ৰীয়ে যিখন কাৰেণ্টৰ ৰান্দানে কিবা এখন ব্যৱহাৰ কৰে সেইখন বৰ বেলেগ অতিপাত মানে এটা বেয়া শব্দ উলিয়ায় ঠিক আছে সেইটো কথা লিখিব পাৰা তাৰপৰা বিয়া সবাহ আদিত ফুটোৱা বোমা ইত্যাদি এইবিলাকৰ পৰাও শব্দ উৎপন্ন হয় মানে বেয়া শব্দ ওকে বুজি পাইছা মানুহৰ বাবে শব্দ প্ৰদূষণ কি অপকাৰী ব্যাখ্যা কৰা উত্তৰ মানুহৰ বাবে শব্দ প্ৰদূষণ বিভিন্ন ধৰণে অপকাৰী শব্দ প্ৰদূষণ হ'লে মানুহৰ মগজুৰ কষ্ট হয় মূৰৰ বিষ হয় টোপনি ক্ষতি হয় ৰক্তচাপ বৃদ্ধি হয় উৎকণ্ঠা বাঢ়ে বেছি তীক্ষ্ণ শব্দ একেৰাহে বেছি দিন শুনিলে শ্ৰৱণ বিসংগতি মানে কলাও হ'ব পাৰে ঠিক আছে তোমালোকে যদি বহুত ডাঙৰ চাউণ্ডবিলাক যদি সদায় শুনি থাকে তেনেহ'লে তোমালোকৰ এটা সময়ত কাণৰ প্ৰব্লেম হ'বগৈ ওকে ইয়াৰ দ্বাৰা এইটো কথাকে বুজোৱা গৈছে তোমাৰ মাৰা দেউতাৰ ঘৰ এটা কিনিবলৈ ওলাইছে তেওঁলোকক এটা পথৰ দাঁতিত আৰু আন এটা পথৰ বা তিনিটা উপপথৰ আঁতৰত থকা ঘৰ দেখুওৱা হৈছে তুমি মাৰ দেউতাৰ বাবে কোনটো ঘৰ কিনিবা পৰামৰ্শ আগবঢ়োৱা এই প্ৰশ্নটো তোমালোকক কৰিবলৈ দিয়া হৈছে গতিকে তোমালোকে নিজৰ ভিউজটো লিখিবা আৰু যদি ইয়াৰ পৰা লিখিব মন কৰা তেনেহ'লে ইয়াৰ পৰাও এইখিনি কথা চাই লিখিব পাৰা স্বৰ যন্ত্ৰৰ চিত্ৰ আঁকা আৰু ইয়াৰ কাৰ্যসমূহ তোমাৰ নিজৰ ভাষাত বৰ্ণনা কৰা তোমালোকে এই ছবিটো যি ধৰণে আছে কিতাপত সেই ধৰণে লিখিবা আৰু ইয়াৰ কাৰ্যসমূহৰ বিষয়ে লিখিবা সেইখিনিও তোমালোকৰ কিতাপৰ তলতে দিয়া আছে যে মানুহৰ ক্ষেত্ৰত শব্দ স্বৰ কক্ষ বা স্বৰ যন্ত্ৰৰ দ্বাৰা সৃষ্টি হয়
মানে মানুহৰ ক্ষেত্ৰত শব্দৰ কথা কৈছা মই যিটো তোমালোকক কথা কৈ আছোঁ মোৰ যিটো ভইচ তোমালোকে শুনি আছে এইটো ক'ৰ পৰা উৎপন্ন হৈছে মোৰ ডিঙিত থকা স্বৰ যন্ত্ৰৰ পৰা উৎপন্ন হৈছে এই স্বৰ যন্ত্ৰ মানুহৰ ডিঙিত অৱস্থিত এইটো জানাই তোমালোকে আমাৰ ডিঙিত অৱস্থিত এইটো ইয়াৰ ঠিক তলৰ পৰা এডাল বায়ু নলী থাকে স্বৰ কক্ষ বা স্বৰ যন্ত্ৰ ইপাৰ সিপাৰ হোৱাকৈ দুডাল স্বৰ তন্তি একেদৰে টান খাই লাগি থাকে আৰু ইয়াৰ মাজেৰে বায়ু যাব পৰাকৈ এটা সৰু ঠেক ছিদ্ৰ মানে এটা সৰু ঠেক বাট থাকে হাওঁফাওৱে ছিদ্ৰৰ মাজেৰে জোৰেৰে বায়ু ঠেলিলে স্বৰ যন্ত্ৰ কঁপিবলৈ ধৰে আৰু শব্দৰ সৃষ্টি কৰে আৰু স্বৰ যন্ত্ৰীত টান আৰু পাতল হ'লে যি শব্দৰ সৃষ্টি হয় ঢিলা আৰু শকত হ'লে তাতকৈ বেলেগ শব্দৰ সৃষ্টি হয় তোমালোকে ডিঙিটো তোমালোকৰ যিটো স্বৰ যন্ত্ৰ মানে তোমালোকৰ যিটো ডিঙিৰ যিটো য'ৰ তোমালোকৰ মাতটো আহিছে সেইডোখৰ চুই চোৱা আৰু অকণমান টান কৰি পিনে মাতষাৰ মাতিবলৈ চেষ্টা কৰাচোন তোমালোকে তেতিয়াই গম পাই যাবা অ'কে চ' ইমানখিনি আছিলে এইকেইটা তোমালোকক নিজৰ এক্সাৰচাইজ কৰিবলৈ দিছে এইকেইটা কৰিলেও কৰিবা নকৰিলেও প্ৰব্লেম নাই অ'কে তোমালোকৰ নিজৰ ওপৰত কথা ভিডিঅ'টো যদি ভাল পালা এটা লাইক কৰি দিবলৈ নাপাহৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা যদি ভিডিঅ'টো ভাল পালা আৰু তোমালোকৰ স্কুলৰ যিবিলাক হোৱাটছএপ গ্ৰুপ আছে গ্ৰুপবিলাকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবা যাতে তোমালোকৰ ফ্ৰেণ্ড চাৰ্কুলৰ ফ্ৰেণ্ডসকলো যাতে অলপ হ'লেও উপকৃত হয় অ'কে চ' থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ'